গুৱাহাটী জব্দ বৃহৎ সংখ্যক সাপ আৰু জেঠী। লাচিত নগৰত ডক্টৰ জয়াদিত্য পুৰকায়স্থ নামৰ এজন লোকৰ ঘৰৰ পৰা জব্দ কৰা হৈছে গৱেষণাৰ বাবে সংৰক্ষণ কৰা সাপ, জেঠী, ভেকুলী লগতে বিভিন্ন প্ৰাণী। বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে নিশা জয়াদিত্যৰ ঘৰত অভিযান চলাই বন্যপ্ৰাণীসমূহ জব্দ কৰে। ইয়াৰ ভিতৰত বাৰ্মিজ, অজগৰ, ফেটি সাপ আৰু বিভিন্ন প্ৰাণী আছে। ডব্লিউ চি চি বিয়ে অভিযোগ কৰা মতে গৱেষণাৰ বাবে প্ৰাণীসমূহৰ সংৰক্ষণৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ নাই বন্যপ্ৰাণী গৱেষক ডক্টৰ জয়াদিত্য পুৰকায়স্থৰ। আমি দেখুৱাইছোঁ কিছু দৃশ্য, আমাৰ হাতত আহি পৰা কিছু আলোকচিত্ৰ। এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে বিভিন্ন এনেধৰণৰ প্ৰজাতিৰ প্ৰাণী ইয়াতে এনেদৰে বটলত ভৰাই ৰখা হৈছিল এগৰাকী গৱেষকৰ ঘৰত। লাচিত নগৰস্থিত ডক্টৰ জয়াদিত্য পুৰকায়স্থ নামৰ এজন লোকৰ ঘৰৰ পৰা জব্দ কৰা হৈছে গৱেষণাৰ বাবে সংৰক্ষণ কৰা সাপ, জেঠী, ভেকুলীৰ লগতে বিভিন্ন প্ৰাণী। বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে নিশা জয়াদিত্যৰ ঘৰত অভিযান চলাই এই বন্যপ্ৰাণীসমূহ জব্দ কৰে। ইয়াৰ ভিতৰত বাৰ্মিজ, অজগৰ, ফেটি সাপ আৰু বিভিন্ন প্ৰাণী থকা বুলি জানিব পৰা হৈছে। ডব্লিউ চি চি বিয়ে অভিযোগ কৰা মতে গৱেষণাৰ বাবে প্ৰাণীসমূহৰ সংৰক্ষণৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ নাই বন্যপ্ৰাণী গৱেষক ডক্টৰ জয়াদিত্য পুৰকায়স্থৰ। এক বিশেষ অভিযান চলোৱা হয়, নিশাৰ ভাগত চলোৱা হৈছিল এই অভিযান। এক বিশেষ সূত্ৰ পম খেদি অভিযান চলোৱা হৈছিল আৰু এই অভিযান কালত বৃহৎ সংখ্যক সাপ, জেঠী, ভেকুলী, বিভিন্ন ধৰণৰ প্ৰাণী জব্দ কৰিবলৈ সক্ষম হয়। বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে নিশা জয়াদিত্যৰ ঘৰত অভিযান চলাই এই বন্যপ্ৰাণীসমূহ জব্দ কৰে। এক অভিযোগ উত্থাপিত হৈছে জয়াদিত্য পুৰকায়স্থৰ বিৰুদ্ধে, কিয়নো এই বন্যপ্ৰাণীসমূহৰ সংৰক্ষণৰ বাবে প্ৰয়োজনীয় নথি নাই তেওঁৰ হাতত আৰু সেই অপৰাধতে বৰ্তমান সোধা পোছা কৰোৱা হৈছে গৱেষক ডক্টৰ জয়াদিত্য পুৰকায়স্থক। লাচিত নগৰত চলোৱা হৈছিল এই অভিযান। বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে নিশা লাচিত নগৰত চলাইছিল এই অভিযান আৰু এই অভিযান কালত বৃহৎ সংখ্যক সাপ, জেঠী, ভেকুলী আৰু বিভিন্ন প্ৰজাতিৰ প্ৰাণী জব্দ কৰা হয়। আৰু বিশেষকৈ জব্দ কৰা হৈছে বাৰ্মিজ, অজগৰ, ফেটি সাপ, জেঠী, ভেকুলী, এইসমূহ প্ৰাণী জব্দ কৰা হৈছে। আৰু ডব্লিউ চি চি বিৰ অভিযোগ অনুসৰি গৱেষণাৰ বাবে যিসমূহ প্ৰাণী সংৰক্ষণ কৰা হৈছে আৰু এই প্ৰাণীসমূহ সংৰক্ষণৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ নাই বন্যপ্ৰাণী গৱেষক ডক্টৰ জয়াদিত্য পুৰকায়স্থ। সংৰক্ষণক কোনো ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ নকৰাকৈয়ে সাধাৰণভাৱে প্লাষ্টিকৰ বটলসমূহত এনেদৰে ৰখা হৈছে এইসমূহ বন্যপ্ৰাণী। আৰু আইন উলংঘনৰ অভিযোগ উত্থাপিত হৈছে গৱেষকগৰাকীৰ বিৰুদ্ধে। বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ প্ৰাণী উদ্ধাৰ কৰা হৈছে এই অভিযানত। আৰু এই মুহূৰ্তত আমি অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে। ভাস্কৰ, এক বিশেষ অভিযান চলোৱা হৈছে বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে নিশা চলাইছিল এই অভিযান আৰু কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে। বিভিন্ন প্ৰজাতিৰ প্ৰাণী এনেদৰে অসুৰক্ষিতভাৱে সংৰক্ষণ কৰাৰ অভিযোগ উত্থাপিত হৈছে গৱেষক এগৰাকীৰ বিৰুদ্ধে। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰৰ সৈতে আমি যোগাযোগ স্থাপন কৰিম। এই অভিযান সন্দৰ্ভত অধিক খবৰ আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰে আমাক জনাব। ডক্টৰ জয়াদিত্য পুৰকায়স্থ এগৰাকী তেওঁ গৱেষক, বন্যপ্ৰাণীৰ গৱেষক আৰু এইগৰাকী গৱেষকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে।